Sorry, choose our Hong Kong Po. Nagori got the Hong Kotuni beat or Birute, do is you bog. Mohanagori Raspot of Okol Hori Gonos at Korobizan. Nagori got the Hong Kotuni beat heck or Babe, see who but tried to report it clear of Behatase, Bibina Dol Hongotor, Hosur Protibata Mazote, Patsala or Bisonot or Duzon Zubakor, Betikami Kajo Akor Hitakuris and Mohanagori, Bohuzanov. হাতত এখন বহি আর পোস্টার লৈ মহানগৰী জনপূৰ্ণ ঠাইত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে গণস্বাক্ষৰ সংগ্ৰহ কৰিছে এই দুজন যুৱকে একাংশ ৰাজনৈতিক দলে নিৰ্দিষ্ট দিন ঘোষণা কৰাৰ কেইবাদিনো পূৰ্বৰ পৰাই এই যুৱক দুজনে জাতিৰ অস্তিত্ব ৰক্ষাৰ হকে উলাইছে এনেদৰে আগবাততে এখন টেক লৈ তেওঁলোকৰ প্ৰতি সহাৰি জনাই গৈছে বহুজনে সমগ্ৰ অসমীয়া জাতিৰ প্ৰতিজন যুৱকক একগোট কৰি অনাগত দিনত ইয়াতকৈ আৰু জংগী আন্দোলন কৰাৰ চেষ্টা কৰিম আৰু এটাই স্পষ্ট কথা মোৰ 1971 চনৰ 25 মাৰ্চৰ তাৰিখৰ পৰা আজি তাৰিখলৈকে যিমানখিনি অসমত বিদেশী আছে তেওঁলোক যাবই লাগিব জাতিৰ সংকটৰ সময়ত দল সংগঠন ব্যক্তি বিশেষৰ প্ৰতিক্ৰিয়া হয়তো চৰকাৰক ভবাই তুলিছে এখন টেকৰ বাবে হলেও জাতিক ভালপোৱা বিশ্বনাথৰ কংকুমণি বৰকটকী আৰু পাঠশালাৰ হেমাংগ পাত্ৰীয়ে এই প্ৰচেষ্টাক সঁহাৰি জনাইছে বহুজনে বিজেপি চৰকাৰৰ জাতীয় নায়ক সৰ্বানন্দ সোণোৱালে এইটো যিটো সিদ্ধান্ত তেখেতৰ চৰকাৰে ল'বলৈ ওলাইছে আমি তীব্ৰ বিৰোধিতা কৰিছোঁ আমি সেইকাৰণে ইয়াতে এনেকৈ অনাই ঘূৰি আছোঁ কোনোবা মূলত এনেকৈ ৰাস্তাই ঘাটে য'ত পাওঁ গণস্বাক্ষৰ লৈ আছোঁ নিশ্চয় ভাল পদক্ষেপ সকলোৱে এনেকৈ এজন দুজনকৈ যদি আগবাঢ়ি আহে নিশ্চয় আমি এই বিলখন মানে ৰোধ কৰাত আমি সহায় কৰিব পাৰিম আজি আমি আহা যোৱা কৰা মানুহৰ কাৰণে যথেষ্ট সুবিধা হৈছে আৰু এতিয়া মানুহ আগবাঢ়ি আহিব যে কিদৰে বিলখন ৰোধ কৰাৰ কাৰণে চেষ্টা কৰিব পাৰি আৰু এনেকুৱা প্ৰচেষ্টাটো মই সঁচাকৈ শলাগ লৈছোঁ দেখক ভাল পাবলৈ কোনো ৰাজনৈতিক মঞ্চৰ প্ৰয়োজন নাই নালাগে দল সংগঠনো অন্তৰ দেশপ্ৰেম থাকিলে অকলেও কৰিব পাৰে দেশৰ কাম ফলাফল কি হয় সেয়া পিছৰ কথা কিন্তু এওঁলোক দুজনৰ এই প্ৰচেষ্টাত শলাগ লৈছে সকলোৱে কেমেৰাত নিত্য টেকাৰ সহযোগত বিষ্ণু শইকীয়া নিউজ 18 অসম নৰ্থ ইষ্ট